এটা সমস্যা নহয় পানীৰ পাইপত পাইপটো ফুটিবই খালি ফুটাৰ লগে লগে গম পাব লাগে যাতে স্কাডাত পানীৰ মেইনটো বন্ধ কৰি দিব লাগে পানীৰ পাইপ মাথো গুৱাহাটীতে নুফুটে দিল্লীতো ফুটে কেৰালাতো ফুটে তিনি বছৰত কেৰালাত 22,000 পাইপ ফাটিছে যোৱা বছৰ কেৰালাত 22,000 ফুটিছে পানীৰ পাইপ গুৱাহাটী পানী যোগান আঁচনিত নিয়োজিত ঠিকাদাৰী প্ৰতিষ্ঠানক সুৰক্ষা দিবলৈ গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখত কেৰালাৰ উদাহৰণ পানীৰ পাইপত পাইপটো ফুটিবই খালি ফুটাৰ লগে লগে গম পাব লাগে যাতে স্কাডাত পানীৰ মেইনটো বন্ধ কৰি দিব লাগে পানীৰ পাইপ আপোনালোকে গুগল কৰিব দিল্লীতো ফুটে কেৰালাতো ফুটে যোৱা বছৰ কেৰালাত 22,000 ফুটিছে পানীৰ পাইপ গতিকে পানীৰ পাইপ ফুটাটো কোনেও ৰখাব নোৱাৰে মহানগৰবাসীয়ে যদি জাইকাৰ পানী খাব বিচাৰে তেন্তে ফুটা পাইপৰ বিষয় সহজভাৱে ল'ব লাগিব কিয়নো পানীৰ পাইপ ফুটা হেনো কোনো সমস্যাই নহয় মুখ্যমন্ত্ৰী শৰ্মাৰ যুক্তি পাইপৰ ওপৰেৰে বাৰচকীয়া বাহন গ'লে পাইপ ফাটিব আপুনি গুৱাহাটী ধৰক পানীৰ পাইপ এডাল গৈছে তাৰ ওপৰেদি ৰাতি ক'ব নোৱাৰাকৈ বাৰচকাৰ গাড়ী এখন গুচি গ'ল পাইপটোতো ফুটি যাব মহানগৰীত সঘনে পাইপ ফুটা ঘটনাক লৈ নৰম স্থিতি এবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে ফুটা পাইপৰ পৰা পানী নিগৰা দেখিলে কণ্ট্ৰল ৰুমত খবৰ দিব খবৰ লাভৰ পিছতো যদি নিৰ্দিষ্ট সময়ত পানী বন্ধ নহয় তেতিয়া দোষী বিবেচিত হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰী কণ্ট্ৰল ৰুমত 24 ঘণ্টা মানুহ থাকিব লাগিব ফুটাৰ লগে লগে চুইচটো অফ কৰি দিব লাগিব ইপিনে মহানগৰীৰ বানপানী সমস্যাক লৈও কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী বানপানী হোৱা নাই বুলি হাত হাপতি বহি নাথাকিব মহানগৰ দায়িত্ব থকা বিষয়া কৰ্মচাৰী বৰষুণ হ্ৰাসৰ বাবে নে উন্নত কামৰ বাবে বান হোৱা নাই এতিয়াও স্পষ্ট নহয় বাৰিষা শেষ পৰ্যন্ত চলি থাকিব লাগিব ড্ৰেইনৰ চাফ চিকুণৰ কাম শুকুৰবাৰে দিছপুৰত অনুষ্ঠিত হৈছিল এক গুৰুত্বপূৰ্ণ বৈঠক আৰু এই বৈঠকত কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কেমেৰাত সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট